সো আমি লাষ্ট ক্লাছত আলোচনা কৰিছিলোঁ মেলৰ যিখিনি ৰিপ্ৰডাক্টিভ সিস্টেম তাৰে আমি প্ৰাইমাৰী যেটো সেক্স অৰ্গেনছ এই প্ৰাইমাৰী আমি অৰ্গেনবিলাক আলোচনা কৰিছিলোঁ আৰু প্ৰাইমাৰী যিবিলাক সেক্স অৰ্গেন আছিল এই প্ৰাইমাৰী সেক্স অৰ্গেন মানে আছিল যে যি অৰ্গেন পাৰ্টিকুলাৰলি গেমেট ফৰ্মেশ্যনত ইনভলভ থাকে তাকে আমি প্ৰাইমাৰী সেক্স অৰ্গেন বুলি কৈছোঁ আৰু সেকেন্ডাৰী যিবিলাক সেক্স অৰ্গেন আছে the secondary sex organs does not involve in the gamete formation কিন্তু ইহঁতে বেলেগ কিবা কিবি কামত হেল্প কৰে তো মেল ৰিপ্ৰডাক্টিভ সিস্টেমৰ আমি প্ৰাইমাৰী সেক্স অৰ্গেন হিচাপে টেস্টিছক আলোচনা কৰিছিলোঁ যে টেস্টিছ ইজ দি প্ৰাইমাৰী সেক্স অৰ্গেন ফৰ দি মেল বিকজ ইনসাইড দি টেস্টিছ there are around 250 lobules are present and inside the lobules there are fine tubules are present known as seminiferous tubule আৰু seminiferous tubules or ভিতৰত দুই ধৰণৰ সেলস আছিল এবিধ আছিল স্পাৰ্মেটোগনিয়া আৰু এবিধ আছিল নাৰ্ভ সেল তো এই স্পাৰ্মেটোগনিয়াৰ পৰাই গেমেটোজেনেসিস প্ৰসেসৰ দ্বাৰাই কিন্তু স্পাৰ্ম প্ৰডাকশন হয় তো এই কারণে আমি টেস্টিসক প্রাইমারি সেক্স অর্গান বলি কৈছো বিকজ ইনসাইড দি টেস্টিস দি গেমেট ফর্মেশন অকার্স তো সেকেন্ডারি সেক্স অর্গান হিসাবে আমি মেলর দুবিধ অর্গানস পাইছিলো এটা আছিল অ্যাক্সেসরি ডাক্টস আৰু এবিধ হল অ্যাক্সেসরি গ্ল্যান্ডস তো অ্যাক্সেসরি ডাক্টৰ ভিতৰত আমি কি কি বস্তু আলোচনা কৰিছিলো যে অ্যাক্সেসরি ডাক্টৰ ভিতৰত আমাৰ আছিল যেনেকুৱা আমাৰ আছিল ৰেটি টেস্টিস এপিডিডাইমিস ভাস ডিফাৰেন্স তাৰপিছত আছিল ইউৰেথ্ৰা পেনিস এই কেইটামান আমাৰ আছিল অ্যাক্সেসৰি ডাক্টস তো আজি আমি আলোচনা কৰিম অ্যাক্সেসৰি গ্ল্যান্ড সম্পৰ্কে সো মেলৰ অ্যাক্সেসৰি ডাক্ট আৰু অ্যাক্সেসৰি গ্ল্যান্ডস both are secondary sex organ they don't produce the gametes but they involve in the other activities so আজি আমি আলোচনা কৰিম তেনে হলে 3 নম্বৰ male accessory glands so ইয়াতে তোমালোকে দেখিবলৈ পাইছা আমি কিছুমান গ্ল্যান্ড ইয়াতে কিন্তু ড্ৰ কৰিছো সো তাৰে ভিতৰত আমি নাম্বাৰ 1 পঢ়িম এইটো নাম্বাৰ 1 সেমিনাল ভেসিকল ওকে এইটো নাম্বাৰ 1 গল নাম্বাৰ 2 এইটো সো সেমিনাল ভেসিকল মেল বডিত দুটা থাকে আমি ইয়াতে অনলি এটা টেস্টিস হে ড্ৰ কৰিছো এইটো হল টেস্টিস এটা টেস্টিস ড্ৰ কৰিছো সো আমি জানো যে মেল বডিত টেস্টিস দুটা থাকে তো সিমিলারলি সেমিনাল ভেসিকলও কিন্তু দুটাই থাকে কিন্তু আমি ইয়াতে এটা ড্ৰ কৰিছো আৰু এটা আছে যেটো ফাংশন একে লোকেশন বা পজিশন একে আমি এই কাৰণে এটাই ড্ৰ কৰিছো সেমিনাল ভেসিকল নাম্বাৰ 1 নাম্বাৰ 2 এইটো যেটো হোয়াইট কালাৰৰ যেটো দেখা যায় এইটো দুটা থাকে পেয়ার্ড স্ট্রাকচার দুটা আছে আমাৰ এইটো কোৱা হয় prostate gland নাম্বাৰ 2 আৰু 3 নম্বৰে এই যে তলত সৰু এটা গ্ল্যান্ড দেখা যায় এইটো কোৱা হয় 3 নম্বৰ বালবো ইউরেথ্রাল গ্ল্যান্ড বা ইয়াৰ আৰু এটা নাম আছে কাউপাৰ্ছ গ্ল্যান্ড COWPER কাউপাৰ্ছ গ্ল্যান্ড অসমীয়াত ইয়াক কাউপাৰৰ গ্ৰন্থি বুলিও কোৱা হয় তেনেহলে
আমি ইয়াতে কি পালো নাম্বার 1 সেমিনাল ভেসিকেল দুটা থাকে নাম্বার 2 prostate gland দুটা থাকে নাম্বার 3 বাল্বো ইউরেথ্রাল গ্ল্যান্ড দুটা থাকে ওকে তেনেহলে আমি এতিয়া আলোচনা কৰিম এই প্ৰত্যেক যে গ্ল্যান্ড যে আমাৰ আছে প্ৰত্যেকবিধ গ্ল্যান্ড এই প্ৰত্যেকবিধ গ্ল্যান্ডৰ কাম কি আৰু ক'ত অৱস্থিত আৰু এইটো যে ৰাউন্ড ষ্ট্ৰাকচাৰ দেখা যায় এইটো কি এইটো হল আমাৰ ইউৰিনাৰী ব্লাডাৰ মানে মূত্ৰথলি এই মূত্ৰথলিৰ যিকোনো এক সাইডত বা দুই সাইডত আইদাৰ সাইড দুও সাইডতে দুটা সেমিনাল ভেসিকেল থাকে তেনেহলে সেমিনাল ভেসিকেলৰ কাম কি সেমিনাল ভেসিকেল ইয়াৰ কাম হল যে ইয়াতে চোৱা যে আমাৰ যেটো টেস্টিস আছে এই টেস্টিসৰ পৰা যেতিয়া গেমেট ফৰ্মেশন হয় স্পাৰ্ম প্ৰডাকশন হয় সো এই যেটো আমাৰ নলিকা দেখা যায় ৰেড কালাৰৰ এইটোৰ নাম কি আছিল ভাস ডিফাৰেন্স এইটোৰ নাম আছিল ভাস ডিফারেন্স সো এই ভাস ডিফারেন্সে দি স্পার্ম বিলাক কিন্তু যায় এই ডিরেকশনত এইটো হল স্পার্মৰ অহৰ ডিরেকশন এনেকে আহি আছে স্পার্ম এই নলি দি ঠিক আছে সো স্পার্ম বিলাক এই ডিরেকশনত গৈ থাকে টেস্টিসৰ পৰা ওকে সো স্পার্ম বিলাক ইয়াতে অহাৰ পিছত এই যে সেমিনাল ভেসিকেল যে আছে সেমিনাল ভেসিকেলে এক ধৰণৰ ফ্লুইড ৰিলিজ কৰে যাক সেমিনাল ফ্লুইড বুলিও কোৱা হয় আৰু এই সেমিনাল ফ্লুইডত বিশেষকৈ গ্লুকোজ আৰু ফ্ৰুক্টোজ থাকে তো আৰু গ্লুকোজ আৰু এই ফ্ৰুক্টোজবোৰ মানে অৰ্থাৎ এই সেমিনাল ভেসিকেলবোৰ এই স্পাৰ্মৰ লগত লগ লাগে ঠিক আছে তেনেহলে সেমিনাল ভেসিকেলৰ কাম কি যে সেমিনাল ভেসিকেলে সেমিনাল ফ্লুইড ৰিলিজ কৰে এক ধৰণৰ ৰস নিঃসৰণ কৰে আৰু ৰস নিঃসৰণ কৰি ক'ত দিয়ে এই যিখিনি ইয়েলো কালাৰৰ এই যে টিউবখিনি দেখা যায় এই টিউবত ৰিলিজ কৰে অৰ্থাৎ এই নলিকাখিনিত ৰিলিজ কৰে আৰু এইটোৰ নাম হল ইজাকুলেটৰী ডাক্ট তো সেমিনাল ভেসিকেলে এই সেমিনাল ফ্লুইড ইজাকুলেটৰী ডাক্টত ৰিলিজ কৰে আৰু এই সেমিনাল ফ্লুইডত বিশেষকৈ গ্লুকোজ আৰু ফ্ৰুক্টোজ থাকে আৰু এই গ্লুকোজ আৰু ফ্ৰুক্টোজখিনি স্পাৰ্মে কিন্তু নিজে ব্যৱহাৰ কৰে ফৰ দি সিনথেসিস অফ এনাৰ্জি শক্তি উৎপন্ন কৰাৰ বাবে এই গ্লুকোজ আৰু ফ্ৰুক্টোজখিনি ই ব্যৱহাৰ কৰে তেনেহলে সেমিনাল ভেসিকেলৰ কাম হল সেমিনাল ফ্লুইড ৰিলিজ কৰা আৰু যেতিয়া এই সেমিনাল ফ্লুইডখিনি স্পাৰ্মৰ লগত লগ লাগে তেতিয়া আমি তাক কিন্তু সিমেন বুলি কওঁ সিমেন গতিকে স্পাৰ্ম এণ্ড সিমেন অসমীয়াত শুক্ৰাণু আৰু বীৰ্য পাৰ্থক্যটো কি হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন স্পাৰ্ম এণ্ড সিমেন স্পাৰ্ম হল এই গ্যামেটবোৰ অৰ্থাৎ ৰিপ্ৰডাক্টিভ সেলবোৰ যিবিলাক আমাৰ এই যে টেস্টিসৰ ভিতৰত সৃষ্টি হয় টেস্টিসৰ ভিতৰত থকা সেমিনিফাৰাছ টিউবিউলছৰ ভিতৰত সৃষ্টি হয় স্পাৰ্মছ আৰু এই স্পাৰ্ম বিলাকে এই ভাস ডিফাৰেন্স দি গতি কৰি ক'ত পাব টু দি আমাৰ এই সেমিনাল ভেসিকেল পাব তো সেমিনাল ভেসিকেলত ইহঁতে সেমিনাল ফ্লুইডে ৰিলিজ কৰা এই ফ্লুইডৰ লগত ইহঁতে মিক্সাৰ হ'ব তেতিয়া আমি তাক কম সিমেন তেনেহলে সিমেন বুলি ক'লে তাতে স্পাৰ্মো আছে প্লাস তাতে বিভিন্ন ধৰণৰ ফ্লুইড মিক্সাৰ কৰা আছে আৰু এই ফ্লুইডখিনিৰ বাবে একচুৱেলি স্পাৰ্মবোৰ ইহঁতৰ বাবে এটা সুইমিং কৰাৰ এটা ভাল মিডিয়া হিচাপে কাম কৰে মাধ্যম হিচাপে কাম কৰে নেক্সট আহিল আমাৰ প্ৰস্টেট গ্ল্যান্ড এই প্ৰস্টেট গ্ল্যান্ডটো ঠিক দেখা যায় যে ইউৰিনাৰী ব্লাডাৰৰ তলতে অৱস্থিত দিস ইজ দ্য ইউৰিনাৰী ব্লাডাৰ আৰু ইউৰিনাৰী ব্লাডাৰৰ তলত prostate gland অবস্থিত আর prostate গ্ল্যান্ডে এই যে আমার যেটো ইজাকুলেটৰী ডাক্ট আৰু যেটো ইউৰেথ্ৰা আছে মূত্ৰ বাহী নলী ইয়াক কভাৰিং কৰি ৰাখিছে ইয়াতে তো দেখা যায় কিন্তু একচুয়ালি আমি যেতিয়া গ্ল্যান্ডটো দেখিম তেতিয়া কিন্তু ইজাকুলেটৰী ডাক্টক একচুয়ালি দেখা নাযায় তাৰ মানে কভাৰিং কৰি ৰাখে তাৰ ভিতৰত টিউব সিস্টেম থাকে
তো যেতিয়া এই স্পাৰ্মবোৰ সেমিনাল ভেসিকলি ৰিলিজ কৰা সেমিনাল ফ্লুইডৰ লগত মিক্সাৰ হ'ল তাতে গ্লুকোজ আৰু ফ্ৰুক্টোজ পালে তাৰপিছত এই প্ৰস্টেট গ্ল্যান্ডে ৰিলিজ কৰা প্ৰস্টেট ফ্লুইড ইয়াৰ লগত মিহলি হয় সো প্ৰস্টেট ফ্লুইড এক ধৰণৰ ফ্লুইড ইও একচুয়ালি এই স্পাৰ্মৰ চলাচল কৰাৰ বাবে এবিধ ভাল মাধ্যম হিচাপে কাম কৰে আৰু লাষ্টত আহি পাব আমাৰ কাউপাৰ্ছ গ্ল্যান্ড বা বাল্বো ইউৰেথ্ৰাল গ্ল্যান্ড কাউপাৰ্ছ গ্ল্যান্ড দিস ইজ দি কাউপাৰ্ছ গ্ল্যান্ড এই কাউপাৰ্ছ গ্ল্যান্ডে এক ধৰণৰ এলকালাইন বা ক্ষাৰকীয় ফ্লুইড ৰিলিজ কৰে আৰু ক্ষাৰকীয় ফ্লুইড ৰিলিজ কৰাৰ বাবে এই স্পাৰ্মবিলাকে আৰু ভালকে ইহঁতে মানে সুইমিং কৰিব পাৰে তাৰ কাৰণ হ'ল যে স্পাৰ্মক অলপ এলকালাইন পৰিবেশ হলে বেছি ভাল হয় সো এলকালাইন যেটো পৰিবেশ বা এনভায়রনমেন্ট এই কাউপাৰ্ছ গ্ল্যান্ডে কিন্তু প্রোভাইড কৰিব বা বাল্বো ইউৰেথ্ৰাল গ্ল্যান্ডে প্রোভাইড কৰিব আৰু লাষ্টত এই নলিকা দি আহি সিমেন্টবিলাক বাহিৰ হৈ যাব ডিউৰিং সেক্সুৱেল ইন্টাৰকোৰ্স অৰ coitus or mating তেনেহলে আমি ইয়াতে ডিফারেন্ট টাইপস অফ গ্ল্যান্ড পালো সো এই গ্ল্যান্ডবোৰ নিজে কিন্তু কোনো গ্যামেট ফর্মেশন নকৰে সো দিজ আর নট প্রাইমারি সেক্স অর্গান কিন্তু ইহঁতে বিভিন্ন ধৰণৰ ফ্লুইড বা গ্লুকোজ ফ্ৰুক্টোজ ইত্যাদি কিছুমান বস্তু ৰিলিজ কৰি বেলেগ কামত হেল্প কৰি আছে সো আমি ইয়াতে গ্ল্যান্ড হিচাপে তিন ধৰণৰ গ্ল্যান্ড পালো এটা হল সেমিনাল ভেসিকল দুটা থাকে আৰু এই দুটা সেমিনাল ভেসিকল আমাৰ ইউৰিনাৰী ব্লাডৰ আইদাৰ সাইড বোথ সাইডত থাকে দুটা থাকে তাৰ পিছত আমি পালো prostate gland এই prostate gland এক ধৰণৰ prostate fluid ৰিলিজ কৰে আৰু তাৰ পিছত আমি পঢ়ো বাল্বো ইউৰেথ্ৰাল গ্ল্যান্ড অর কাউপাৰ্ছ গ্ল্যান্ড এক ধৰণৰ এলকালাইন ফ্লুইড ৰিলিজ কৰে আৰু এই এলকালাইন ফ্লুইড থকাৰ বাবে স্পাৰ্মে ভালকে সুইমিং কৰিব পাৰে অৰ্থাৎ এলকালাইন এনভায়রনমেন্ট ইজ দি ভেৰি সুইটেড এনভায়রনমেন্ট ফৰ দি স্পাৰ্মছ তাৰ পিছত এইখিনি দেহৰ পৰা ওলাই যাব ডিউৰিং সেক্সুৱেল ইন্টাৰকোৰ্স অর মেটিং সো আমি এতিয়া আলোচনা কৰিম ফিমেলৰ ৰিপ্ৰডাক্টিভ সিস্টেম সম্পৰ্কে তো আমি এতিয়া আলোচনা কৰিম ফিমেল ৰিপ্ৰডাক্টিভ সিস্টেম তো আমি যেনেকে মেল ৰিপ্ৰডাক্টিভ সিস্টেম আলোচনা কৰিলো তাতে আমি মেলৰ প্ৰাইমাৰী সেক্স অৰ্গান আৰু সেকেন্ডাৰী সেক্স অৰ্গান পালো প্ৰাইমাৰী সেক্স অৰ্গান ইজ দ্য টেস্টিস সেকেন্ডাৰী সেক্স অৰ্গান হল accessory ducts and accessory glands তো ফিমেলৰ ক্ষেত্ৰতো primary sex organ and secondary sex organ আছে so female reproductive system is also consist of primary and secondary sex organs number 1 primary sex organs or primary sex organ hall in case of female the primary sex organ মানে কি प्राइमारी सेक्स ऑर्गन माने हल जी ऑर्गेनत गैमेट प्रोडक्शन হয় তেনেহলে মেলৰ ক্ষেত্ৰত দি প্ৰাইমাৰী সেক্স অৰ্গান ইজ দি টেস্টিস এটো গনেট বুলিও কোৱা হয় কিন্তু ফিমেলৰ ক্ষেত্ৰত প্ৰাইমাৰী সেক্স অৰ্গান ইজ দি ওভাৰি তেনেহলে ইয়াৰ প্ৰাইমাৰী সেক্স অৰ্গান হল ওভাৰি কেইটা আছে দুইটা আছে আমি চিত্ৰত বা ডায়াগ্ৰামত যেতিয়া দেখিম তেতিয়া আৰু ভালকে বুজি পাম সো ইন কেস অফ দি ফিমেল দি ওভাৰি ইজ দি প্ৰাইমাৰী সেক্স অৰ্গান এন্ড দেয়াৰ আর টু ওভাৰিজ আর প্রেজেন্ট ইন বোথ সাইড দুটা আছে ওকে আৰু সেকেন্ডাৰী সেক্স অৰ্গানো আছে নাম্বার 2 সেকেন্ডাৰী সেক্স অৰ্গানস এতিয়া সেকেন্ডাৰী সেক্স অৰ্গান হিচাপে ফিমেল ৰিপ্ৰডাক্টিভ সিস্টেমত কি আছে আমি মেলৰ ক্ষেত্ৰত কি পাইছো মেলৰ ক্ষেত্ৰত পাইছো আমি accessory ducts আৰু accessory glands কিন্তু ফিমেলৰ ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰতো আছে ইহঁতৰ ক্ষেত্ৰত সেকেন্ডাৰী সেক্স অৰ্গান হিচাপে নাম্বার এ আমি লিখিম ফিমেল genital ducts female genital ducts number B female
external genitalia, female external genitalia. তাৰপিছত আমি নাম্বাৰ সি পঢ়িম নাম্বাৰ সি আছে mammary glands. mammary glands. So এই তিন ধৰণৰ আমি অৰ্গান আলোচনা কৰিম as a secondary sex organ in female. তেনেহ'লে ফিমেলৰ ক্ষেত্ৰত প্ৰাইমাৰী সেক্স অৰ্গান আর দি ওভাৰি, দুটা ওভাৰি আছে, আৰু সেকেন্ডাৰী সেক্স অৰ্গান হিচাপত আমাৰ কি আছে জেনিটেল ডাক্ট, কিছুমান নলিকা সিস্টেমও আছে, আৰু এক্সটাৰ্নেল জেনিটেলিয়া এইবিলাক কিছুমান অৰ্গান হয়, আমি ডায়াগ্ৰামত দেখিম। আৰু মামাৰী গ্ল্যান্ড ইয়াক অসমীয়াত কোৱা হয় দুগ্ধ গ্ৰন্থি। দুটা আছে আমাৰ ধৰি লওঁ মামাৰী গ্ল্যান্ডো দুটা আছে। সো আমি এইবিলাক বস্তু এতিয়া ডিটেইলছত অলপ আলোচনা কৰিম যে ওভাৰি ক'ত থাকে, বাকি আমাৰ জেনিটেল ডাক্টছবিলাক ক'ত আছে, ফিমেল এক্সটাৰ্নেল জেনিটেলিয়া ক'ত আছে, মামাৰী গ্ল্যান্ড ক'ত আছে, আমি এইবিলাক ডায়াগ্ৰাম ওয়াইজ বিস্তাৰিত আলোচনা কৰিম। তো আমি এতিয়া এই ফিমেল রিপ্রোডাক্টিভ সিস্টেমৰ আমি বিভিন্ন পার্ট সম্পর্কে এতিয়া আলোচনা কৰিম যে কোনটো প্রাইমারি অর্গান, কোনটো সেকেন্ডারি অর্গান। তো প্রাইমারি অর্গান হিসাবে আমি জানো যে যি অর্গানে গেমেট প্রোডাকশন করে সেই অর্গানটোৱে হল প্রাইমারি সেক্স অর্গান। তো ইয়াতে আমি এটাও পাইছিলো যে প্রাইমারি সেক্স অর্গান ইন কেস অফ ফিমেল আর দি ওভারি, দুটা ওভারি থাকে। সো একচুয়ালি ফিমেল যেটো রিপ্রোডাক্টিভ সিস্টেম এটা লোয়ার অ্যাবডোমিনাল কেভিটিত থাকে। তো ইয়ার প্রাইমারি সেক্স অর্গান হিসেবে আমি যে ওভারির নাম পাইছিলো, সো এইটো হল এটা ওভারি, এইটো হল আন এটা ওভারি। সো দুটা ওভারি দুফালে থাকে। সো দিস ইজ দি ওভারি, দিস ইজ দি ওভারি। আচ্ছা, আমি ফিমেল সেক্স ফিমেল রিপ্রোডাক্টিভ সিস্টেমৰ প্রাইমারি হিসাবে তো আমি দুটা ওভারি পালো। এতিয়া সেকেন্ডারি হিসাবত আমি কি পাইছো যে ফিমেলৰ যেটো জেনিটেল ডাক্ট আৰু ফিমেল এক্সটার্নাল জেনিটেলিয়া। তো আমি ইয়াতে এতিয়া ফিমেলৰ জেনিটেল ডাক্ট হিসাবে আমি কি পাম এই চিত্ৰত আমি অলপ চাই লম। তো জেনিটেল ডাক্ট হিসাবত প্রথমেই আমি পাম এই নাম্বার 1 এইটো কোৱা হয় ফেলোপিয়ান টিউব। কি বুলি কোৱা হয়? ফেলোপিয়ান টিউব। সো ফেলোপিয়ান টিউব এইটো এটা আৰু ইফালে এটা। সো দুটা ওভাৰিৰ পৰা দুটা ফেলোপিয়ান টিউব আহিব। ওকে, এইটো হল ফেলোপিয়ান টিউব, ফেলোপিয়ান টিউব। ওকে, নাম্বার 1। নাম্বার 2 আহিল আমাৰ ইউটেরাস। এইটো হল ইউটেরাস, বা আমি যাক অসমীয়াত জৰায়ু বুলি কওঁ, ইউটেরাস। সো এইটো এটা সেকেন্ডারি সেক্স অর্গানত পড়ে, কারণ ইয়াতে কোনো ধরনের গ্যামেট ফর্মেশন না হয়। সো গ্যামেট ফর্মেশন অকার্স ইনসাইড দ্য ওভারি অনলি, গতিকে ওভারি হল প্রাইমারি সেক্স অর্গান। তো আমি সেকেন্ডারি হিসাবত আমি নাম্বার এ কি পাইছিলো, আমি সেকেন্ডারি হিসাবত নাম্বার এ পাইছিলো ফিমেল জেনিটেল ডাক্ট, মানে নলিকা সিস্টেমবিলাক কি আছে। সো নলিকা সিস্টেমৰ ভিতৰত আমি নাম্বার 1 পালো ফেলোপিয়ান টিউব। এতিয়া এই ফেলোপিয়ান টিউবটো কি, যে ওভাৰিৰ পৰা আৰম্ভ কৰি এই যি টিউবটো আহি আমাৰ ইউটেৰাছত ওপেন হৈছে, দিস ইজ দি ফেলোপিয়ান টিউব। ইট ইজ এ লং টিউব দ্যাট ওপেনস ইনটু দি ইউটেরাস। আৰু এই ফেলোপিয়ান টিউবটোৰ বিভিন্ন অংশৰ বিভিন্ন নাম আছে। যেনেকুৱা এই অংশখিনি কোৱা হয় ইনফান্ডিবুলাম। ফেলোপিয়ান টিউবৰ এই অংশখিনি, অৰ্থাৎ এই যে যিবিলাক ফিংগাৰ লাইক প্ৰজেকশ্যন দেখা যায়, যাক কোৱা হয় ফিম্ব্ৰিয়া, এই ইয়াৰ পৰা ষ্টাৰ্ট কৰি মোটামুটি এইখিনিলৈকে এইখিনি কোৱা হয় ইনফান্ডিবুলাম। সো ফেলোপিয়ান টিউবৰ বিভিন্ন পাৰ্টৰকো বিভিন্ন নাম আছে। তো
এইখিনি ইনফান্টিবুলাম তাৰ পিছৰ যিখিনি এইখিনি অংশ এইখিনি কোৱা হয় এম্পুলা ক্লিয়াৰ এইখিনি এম্পুলা আৰু ইয়াৰ পিছৰ এইখিনি অংশ কোৱা হয় ইচমাছ ওকে আৰু তাৰ পিছত এই যেটো আমাৰ ইউটেৰাছ আছে ইউটেৰাছৰ এই ওপৰৰ যিখিনি অংশ এই ওপৰৰ অংশখিনি ইউটেৰাছৰ এই ওপৰৰ যিখিনি অংশ আছে এইখিনি কিন্তু পুৰা মাসলৰ দ্বাৰা তৈরি ভেৰি থিক এই ওপৰৰ যিখিনি অংশ এইখিনি কোৱা হয় ইউটেৰাইন ফান্ডাস বা অনলি ফান্ডাস বুলিও কোৱা হয় ইউটেৰাইন ফান্ডাস ওকে এতে ইউটেৰাছ এটা ট্ৰায়াঙ্গেলৰ নিচিনা এটা স্ট্ৰাকচাৰ যদি আমি এনেকে যদি ড্ৰ কৰোঁ এটা ট্ৰায়াঙ্গেলৰ নিচিনা এটা আমি স্ট্ৰাকচাৰ দেখা পাম ঠিক আছে সো এই ইউটেৰাছৰ যিখিনি মাসলৰ যেটো লেয়াৰ আছে এটো কিন্তু মাসল লেয়াৰ পেশী কোষেৰে গঠিত তো মাসলৰ একেবাৰে আউটাৰ লেয়াৰ আছে মিডল লেয়াৰ আছে একেবাৰে ইনাৰ লেয়াৰ আছে সো এই মাস্কুলাৰ যেটো স্ট্ৰাকচাৰ ইয়াৰ মাসলৰ যিখিনি বিভিন্ন লেয়াৰ এই লেয়াৰ বিলাকৰ বিভিন্ন নাম আছে সো এই ইউটেৰাছৰ যিখিনি ওয়াল ইট ইজ হাইলি থিক মাস্কুলাৰ ওয়াল বহুত মোটা এটা মাসলৰ এটা তৰপ সো এই মাসলৰ লেয়াৰৰ যিখিনি একেবাৰে বাহিৰৰ লেয়াৰ এই লেয়াৰখিনি কোৱা হয় পেৰিমেট্ৰিয়াম ওকে তাৰপিছত যিখিনি মিডল লেয়াৰ আছে মিডল যিখিনি লেয়াৰ আছে এই মিডল লেয়াৰখিনি কোৱা হয় মায়োমেট্ৰিয়াম মিডল লেয়াৰখিনিৰ নাম হ'ল মায়োমেট্ৰিয়াম ওকে আৰু একেবাৰে যিখিনি ভিতৰৰ লেয়াৰ আছে এই ভিতৰৰ লেয়াৰখিনি কোৱা হয় এন্ডোমেট্ৰিয়াম ভিতৰৰ লেয়াৰখিনিৰ নাম হ'ল এন্ডোমেট্ৰিয়াম আমি ওভাৰে এইখিনি মুছি দিলোঁ ইফালে এটা আছে আৰু নালাগে ভিতৰৰ যেটো লেয়াৰ আছে ইউটেৰাছৰ এইখিনিৰ নাম হ'ল এন্ডোমেট্ৰিয়াম ওকে সো ইউটেৰাইন যেটো ওয়াল আছে ইট কনসিস্ট অফ 3 ডিফারেন্ট লেয়ার্স and uterus is a muscular thick a triangular structure যার বাহিৰৰ যেটো ওয়াল এটো থিক মাস্কুলার ওয়াল সো তাৰে যেটো একেবাৰে যেটো বাহিৰৰ ওয়াল দিস ইজ নোন এজ পেৰিমেট্ৰিয়াম মাজৰ যেটো লেয়াৰ আছে তাক কয় মায়োমেট্ৰিয়াম আৰু যেটো ইনাৰ লেয়াৰ আছে তাক কোৱা হয় এন্ডোমেট্ৰিয়াম ঠিক আছে আৰু এই ইউটেৰাছৰ ওপৰৰ এই পাৰ্টখিনিক কোৱা হয় ইউটেৰাইন ফান্ডাস তেনেহলে আমি ফিমেল জেনিটেল ডাক্টৰ ভিতৰত কি পালো এটা পালো আমি ফেলোপিয়ান টিউব যেটো ওভাৰিৰ পৰা ইয়াৰ পৰা স্টাৰ্ট কৰি ফিম্ব্ৰিয়াৰ পৰা স্টাৰ্ট কৰি এই ইউটেৰাছ লৈকে আহিছে দ্যাট ইজ দি ফেলোপিয়ান টিউব আৰু এই ফেলোপিয়ান টিউবৰ বিভিন্ন স্থানৰ বিভিন্ন নাম আছে ইয়াৰ এইখিনি কোৱা হয় ইনফান্টিবুলাম এইখিনি কোৱা হয় এম্পুলা আৰু বাকি এই এম্পুলাৰ য'ত শেষ হৈছে তাৰ পৰা আৰম্ভ কৰি এই যে আমাৰ ইউটেৰাইন ফান্ডাস যিখিনি আছে এইখিনি লৈকে ইয়া কোৱা হয় ইচমাছ আৰু বাকি এইখিনি হ'ল ফান্ডাস আৰু ইফালে এই সেম নাম আছে কাৰণ ইয়াতে যেহেতু সেম ফেলোপিয়ান টিউব গতিকে আমি ইফালে আকৌ ইচমাছ পাম এম্পুলা পাম এগেইন আমি ইনফান্টিবুলাম পাম সিমিলার ইয়াৰ নিচিনাই আমি ইয়াতেও এই পাৰ্টবিলাক পাই থাকিম তো দুটা গল 3 নম্বৰে আছে যেটো ফিমেল জেনিটেল ডাক্টৰ ভিতৰত পৰে এইটো হল ভেজাইনা সো এইখিনি হল ভেজাইনা এটা তলৰ এটা কেনেল এই কেনেলটোৰ কাম হল যে ডিউৰিং সেক্সুয়াল ইন্টারকোর্স এই কেনেলৰ থ্ৰু দি কিন্তু আমাৰ স্পাৰ্ম প্ৰৱেশ কৰে স্পাৰ্ম আৰু এই কেনেলটোক বাৰ্থ কেনেল বুলিও কোৱা হয় জন্মৰ নলী বুলিও কোৱা হয় কাৰণ বাচ্চা যেতিয়া জন্ম হয় চাইল্ড বাৰ্থৰ সময়ত একচুয়ালি চাইল্ড বা বেবিয়ে এই ভেজাইনাৰ থ্ৰু দিহে ডেলিভাৰ হয়
আৰু এইখিনি কেনেলৰ ওপৰত এটি সূক্ষ্ম এটি কেনেল এটা নলিকা সিস্টেম দেখা যায় এইটো কোৱা হয় সাৰ্ভিক্স ঠিক আছে তেনে এইখিনি হল আমাৰ ইয়াতে প্ৰাইমাৰী সেক্স অৰ্গান আৰু লগতে সেকেন্ডাৰী সেক্স অৰ্গানৰ আমি ইয়াতে জাস্ট তোমাৰ ফিমেল জেনিটেল ডাক্টখিনিহে ইয়াতে আলোচনা কৰিলো তেনেহলে ওভাৰি দুটা ওভাৰি থাকে ইফালে এটা দুটা ওভাৰি আৰু ovary is the primary sex organ for the female because inside the ovary ovum gametogenesis occurs gamete formation হয় আৰু বাকি যিখিনি আছে আমাৰ fallopian tube uterus vagina এইবিলাক হল ফিমেল জেনিটেল ডাক্ট সো আমি এতিয়া নেক্সট আলোচনা কৰিম যে ফিমেল এক্সটাৰ্নেল জেনিটেলিয়া আৰু তাৰ পিছত আমি লাষ্ট পাম মামাৰী গ্ল্যান্ডস